কবিতাৰ শিৰোনাম সেন্দুৰ পিন্ধা বিধৱাও মই। দাপোন চাই সেওঁতা ভালো মই, শিৰত আকৌ মহাতীৰ্থ সেন্দুৰৰ ৰেঘা, তীৰ বীৰ ৰঙা। বুকুৰ ভিতৰখনে মোৰ কিবা উৰুঙা উৰুঙা, মেৰিয়াই লংগাত কলপতীয়া পাৰিৰ চাদৰ, ঢাকিবলে বুকুৰ ভিতৰৰ বেঙেনা বুলিয়া ফুল। চকুত কাজল আকৌ, নিজানত চকুৰ পানীৰে তিয়াওঁ কলপতীয়া চাদৰৰ আঁচল। মই হেৰুৱাই পেলালো সেন্দুৰৰ সঁচা ৰং। আজিকালি হাতখন কপে সেন্দুৰ ৰাখোতে, সুলকি পৰে হাতৰ খাৰু চাবোন সানোতে। ক্ষীণাইছো কিজানি, কুৰুকি খাইছে কলিজা, বুকুত এটা অপ্ৰাপ্তিৰ ঘুমপো। তইতো কথা দিছিলি, শপত খাইছিলি হাতত হাত ধৰি, অগ্নিক সাক্ষী কৰি। সেই অগ্নিয়েই দহিছে ডাও ডাওকৈ মোৰ বোৱাৰী জীৱন। গত ৰাতি মই সমৰ্পণ কৰিছো নিজক বলিৰ ছাগলীটোৰ দৰে, ভয়ত ৰুষ্ট হব বুলি হৃদয় দেৱতা নাচিছো যেন দেৱদাসী নাচ। থাপি পাষাণ দেৱতা বুকুৰ বেদীত। যদিও আমি একেখন পাতিত, মাজত উইহাফলৰ মাটি তোৰ অবিশ্বাসৰ। মনত আছেনে তোৰ বিয়াৰ প্ৰথম বছৰৰ ৰাতিবোৰত মই খুলি থৈছিলো দুৱাৰ তোৰ প্ৰতীক্ষাত। এতিয়া খুলি থওঁ হাতৰ কাণৰ, আৰু যাপন কৰো তোৰ সতে নীলাপ নিশা। য'ত নাথাকে প্ৰাপ্তিৰ আমেজ, থাকে মাথো সমৰ্পণ অনুভূতিহীন হৃদয়ৰ। উদযাপন নকৰো, কেৱল যাপন কৰো মৰিচিকা আঁউসীত জোনাক বিচৰাৰ সপোন। আচলতে মই সাৱটি ললো কাহানি পাই জীয়া বক্তব্য। কপালত পিন্ধি থাকিলেও দগ মগ জোন, যদিও সেন্দুৰ আকৌ তোৰ নামত ৰঙীন শাৰীৰে ঢাকো শৰীৰ। আচলতে মোৰ উঠন বুকুৰ গোপনত নাথাকো তই, নাথাকো মই তোৰ ভাৱনাত। এটা সজাত দুটা পক্ষী আমি, কপৌতি মই, তই সেন। তই হিয়াহীন কায়া মোৰ বাবে মাথোন, মই তোৰ গাৰ ছায়া। সেন্দুৰ পিন্ধা বিধৱাও মই, চা মোৰ কপালত এয়া মোৰ আঁউসীৰ জোন। ক্ৰমশ তই হেৰাই গৈ আছ দূৰৈলৈ। ময়ো মচি দিছো লাহে লাহে ধোঁৱাৰে ঢকা হোমৰ মন্ত্ৰ। হৈ পৰিছো মাত্ৰ এটা যন্ত্ৰ, চক্ৰবত গতিৰে তই গৈ আছ। পিছলৈ দৌৰিছে সপোন, আচলতে মই জীয়া বিধৱাও। কপালত পিন্ধি সেন্দুৰৰ দগ মগীয়া অথচ কলংকিনী জোন। বিনয় কৃষ্ণ তামুলী ফুকনৰ কবিতা পাঠ আছিল তুলিকা খনিকৰৰ।